रेडी बोलो। নমস্কাৰ, মোৰ নাম সুচিতা কেকেটা আৰু মই ঢেকিয়াজুলি অসমৰ পৰা আহিছোঁ আৰু মই হায়াৰ ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়াৰলৈকে পঢ়িছোঁ। মই ঘৰত এনেই আছিলোঁ, একোৱে কৰা নাছিলোঁ। তো মোৰ এজনী ফ্ৰেণ্ড ক'লে যে কোকৰাঝাৰ ডন বস্কো ভকেচনেল ট্ৰেইনিং চেণ্টাৰত এটা ৰেডিঅ' জি কে ৱাই প্ৰজেক্ট ফ্ৰী আহিছে, তো তুমি তাত যাবা নেকি? তো মই ভাবিলোঁ ঠিকে আছে, তেনে মই এনেই আছোঁ ঘৰত, কি কৰিম? তো মই মোৰ মাহঁতৰ লগত কথা পাতিলোঁ আৰু মোৰ মাহঁতে মোক ইয়াত আহিবৰ কাৰণে ছুটি দিলে আৰু মই ইয়াত আহিলোঁ। আৰু মই ইয়াত আহি প্ৰথমতে মোক ইমান এটা ভাল লগা নাছিলে, মই ইমান কমফৰ্টেবল হোৱা নাছিলোঁ ইয়াত। পাছত মই সবৰ লগত ফ্ৰী হ'লোঁ আৰু আমাৰ টিচাৰবিলাকৰ লগতো ফ্ৰী হ'লোঁ, আৰু টিচাৰবিলাকো আমাৰ লগত ফ্ৰী হ'লে আৰু টিচাৰবিলাক আমাক ভাল ভাল কথা শিকালে আৰু ক্লাছত মোক জ্ঞান দিলে, তো মই শিকিব পাৰিলোঁ আৰু মই এতিয়া বহুত ভাল পাওঁ ইয়াত থাকিবৰ কাৰণে। আৰু মই মোৰ ডিউ জি কে ৱাই প্ৰজেক্টটোক বহুত ধন্যবাদ দিব বিচাৰিছোঁ, কিয়নো মই ইয়াত আহি মোৰ জীৱনটো, মোৰ লাইফটো আগুৱাই বঢ়াই লৈ যাম বুলি। আৰু মই মোৰ জীৱন, মোৰ লাইফটো আগুৱাই বঢ়াই লৈ যাবৰ কাৰণে ভাবিছোঁ আৰু ইয়াৰ পৰা য'তেও প্লেচমেণ্ট দিব তাত যাবৰ কাৰণে মই ইচ্ছা আছোঁ। আৰু মই ডিডিউ জি কে ৱাই আৰু ডন বস্কো ভকেচনেল ট্ৰেইনিং চেণ্টাৰক ধন্যবাদ দি আছোঁ, কিয়নো মোক ইমান ধুনীয়া অপৰ্চুনিটি দিয়াৰ কাৰণে। আৰু মই এয়ে ক'ব বিচাৰি আছোঁ যে যিমানেই গাঁৱত থকা ল'ৰা ছোৱালীবিলাক পঢ়া এৰি দিয়া ল'ৰা ছোৱালীবিলাক আছে, তো ইয়াত আহি ট্ৰেইনিংটো লওক আৰু বুজক আৰু নিজৰ লাইফটো আগুৱাই লৈ যাওক। আৰু মই ঘৰত আছিলোঁ তেতিয়া ইমান এটা কথা কাৰ লগত কেনেকৈ কথা পাতে, কেনেকুৱা নাই, এইবিলাক একোৱেই গম পোৱা নাছিলোঁ। ইয়াত আমাৰ ছফ্ট স্কিল, ইংলিছ, কম্পিউটাৰ শিকায়, আৰু মই কম্পিউটাৰটো জীৱনত এদিন চুই পোৱা নাছিলোঁ। ইয়াত আহি কম্পিউটাৰ শিকিব পালোঁ আৰু ইংলিছো ঘৰত আছিলোঁ তেতিয়া ইমান বুজি পোৱা নাছিলোঁ, আৰু ইয়াত আহি ইংলিছ এতিয়া অলপ চলপ জানো আৰু ক'বলৈ চেষ্টা কৰি আছোঁ। আৰু মই সবকে এয়ে ক'ব বিচাৰি আছোঁ যে ইয়াত আহক আৰু ইমান ধুনীয়া সুবিধা আমাক গভৰ্ণমেণ্টে দিছে, তো এইটো লওক। আৰু আমাৰ ট্ৰেইনাৰ আছে এফ এম বিৰ, আমাক বহুত ভালকৈ শিকায়, আৰু মই আমাৰ ট্ৰেইনাৰক বহুত বহুত ধন্যবাদ দিব বিচাৰি আছোঁ। আমাক আমি বুজি নাপালেও ই বুজাবৰ কাৰণে চেষ্টা কৰে আৰু মই বুজি পালোঁ। আৰু মই মোৰ লাইফটো ইয়াৰে পৰা ষ্টাৰ্ট কৰিম বুলি ভাবিছোঁ, তো মই ইমানে কৈ মোৰ সৰু বক্তব্য ইয়াতে সমাপ্ত কৰিলোঁ। চ' থেংক ইউ।